নমস্কার, জে আর জি ব্লগ লৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো ডাকঘৰৰ ফিক্সড ডিপোজিট স্কিম সমূহৰ সম্পৰ্কত। ডাকঘৰত বিভিন্ন ধৰণৰ ফিক্সড ডিপোজিট স্কিম আছে। এই ফিক্সড ডিপোজিট স্কিম সমূহত সকলোৱে টকা সঞ্চয় কৰিব পাৰে। খুব কম সময়ৰ বাবেও আপুনি টকা সঞ্চয় কৰিব পাৰে আৰু দীৰ্ঘকালীন সময়ৰ বাবেও আপোনালোকে টকা সঞ্চয় কৰিব পাৰে। এতিয়া ডাকঘৰৰ যিবিলাক ফিক্সড ডিপোজিট স্কিম হয় সেইবিলাকক টাইম ডিপোজিট বুলি কোৱা হয়, মানে টি ডি বুলি কোৱা হয়, টি ডি একাউণ্ট বুলি কোৱা হয়। টাইম ডিপ'জিট স্কিমটো এনে এটা স্কিম হয় যিটো টাৰ্ম ডিপ'জিট একাউণ্ট বুলি কোৱা হয়। এতিয়া এই টাইম ডিপ'জিট যিবিলাক স্কিম হয় সেই স্কিমসমূহ কি কি, লগতে স্কিমসমূহত আপোনালোকে কিমান টকা জমা ৰাখিলে কিমান টকা লাভ পাব, তাৰ উপৰিও ইণ্টাৰেষ্টটো ইয়াত কেনেকৈ দিয়া হয়, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আপোনালোকে সম্পূৰ্ণ জানিব পাৰিব। এটা টি ডি একাউণ্টে কেনেকৈ কাম কৰে, বিশেষকৈ টি ডি একাউণ্ট এটাত আপোনালোকে প্ৰথমতে যিমানখিনি সঞ্চয় কৰিব সেই সঞ্চয়ৰ বিপৰীতে মেচিউৰিটি পিৰিয়ডত আপোনালোকে ইণ্টাৰেষ্টসহ সম্পূৰ্ণ সঞ্চয় উভতাই পাব। ডাকঘৰত যদি আপুনি সঞ্চয় কৰে তেতিয়াহ'লে এই সঞ্চয় সম্পূৰ্ণৰূপে নিৰাপদ হয়, গতিকে ডাকঘৰত আপোনালোকে মুক্ত মনে সঞ্চয় কৰিব পাৰে। ডাকঘৰৰ সঞ্চয় নিৰাপদ হোৱাৰ মূল কাৰণ হ'ল ডাকঘৰ যিহেতু ভাৰত চৰকাৰৰ দ্বাৰা পৰিচালিত হয় আৰু একাউণ্টটো অ'পেন কৰোঁতে যিটো ৰিটাৰ্ণৰ কথা ইয়াত উল্লেখ থাকে সেই ৰিটাৰ্ণ আপোনালোকে পোৱাটো সম্পূৰ্ণভাৱে নিশ্চিত হয়। আৰু ইয়াৰ উপৰিও ডাকঘৰত যদি আপুনি সঞ্চয় কৰে আপোনাৰ সঞ্চয় হেৰুৱাৰ কোনো ধৰণৰ ভয় নাথাকে, সেইটো কাৰণে আপোনালোকে ডাকঘৰত সঞ্চয় কৰিব পাৰে। টি ডি একাউণ্ট এটাত আপোনালোকে মিনিমাম 1000ৰ পৰা টকা সঞ্চয় কৰিব পাৰে। ডাকঘৰৰ এই সঞ্চয় যিবিলাক স্কিম আছে, মানে টি ডি যিবিলাক টাৰ্ম, সেই টাইম ডিপ'জিটৰ টাৰ্ম কেইটা আপোনালোকে চাওক। প্ৰথম আহিলে 1 ইয়েৰ টাইম ডিপ'জিট, নেক্সট আহিলে 2 ইয়েৰ টাইম ডিপ'জিট, নেক্সট আহিলে 3 ইয়েৰ টাইম ডিপ'জিট, নেক্সট আহিলে 5 ইয়েৰ টাইম ডিপ'জিট। মানে ডাকঘৰত 4টা টি ডি একাউণ্ট আপোনালোকে ইচ্ছা কৰিলে খুলিব পাৰে। এতিয়া টি ডি একাউণ্টৰ ইণ্টাৰেষ্ট ৰেটটো আপোনালোকে চাওক। ইণ্টাৰেষ্ট ৰেটটো জনাৰ আগত আপোনালোকে এটা কথা মন কৰিব যে ভাৰত চৰকাৰে প্ৰতি 3 মাহৰ মূৰে মূৰে এই স্কিমবিলাকৰ ইণ্টাৰেষ্ট ৰেটটো সলনি কৰে। এপ্ৰিলৰ 1 তাৰিখৰ পৰা 30 জুন তাৰিখলৈকে যিটো ইণ্টাৰেষ্ট ৰেট হ'ব সেই ইণ্টাৰেষ্ট ৰেটটো আপোনালোকে চাওক। এটা বছৰৰ বাবে ফিক্সড ডিপ'জিট কৰে, এটা বছৰৰ টাইম ডিপ'জিটৰ ইণ্টাৰেষ্ট ৰেট হ'ল 6.9%, আৰু 2 ইয়েৰ টাইম ডিপ'জিটৰ ইণ্টাৰেষ্ট ৰেট হ'ল 7.0%, 3 ইয়েৰৰ 7.1%, 5 ইয়েৰৰ 7.5%। ডাকঘৰত যদি আপোনালোকে টাইম ডিপ'জিট একাউণ্ট খোলে তেতিয়াহ'লে আপোনালোকে কৰ ৰেহাই কিবা সুবিধা পাব নেকি? এইটোৰ ক্ষেত্ৰত সাধাৰণতে অল্ড ইনকাম টেক্স ছিষ্টেম আৰু নিউ ইনকাম টেক্স ছিষ্টেমৰ কথা আছে। যদি পুৰণা টেক্স ছিষ্টেম হয় তেতিয়াহ'লে আপোনালোকে কোনো ধৰণৰ টেক্সৰ ৰিবেট আপোনালোকে লাভ নকৰে, মানে টেক্সৰ ক্ষেত্ৰত কোনো বেনিফিট আপোনালোকে লাভ নকৰিব। আৰু অল্ড ইনকাম ছিষ্টেমত 1.5 লাখ টকালৈকে কিন্তু আপোনালোকে টেক্স বেনিফিট লাভ কৰিব পাৰে। প্ৰতিজন 18 বছৰৰ ওপৰৰ ব্যক্তিয়ে টি ডি একাউণ্ট এটা খুলিব পাৰে, কিন্তু এই মাইনৰ হু হেজ ৰিচ দ্য এজ অফ 10 ইয়েৰ্ছ, 10 ইয়েৰ্ছৰ মাইনৰেও কিন্তু টি ডি একাউণ্ট খুলিব পাৰে। এডাল্টে টি ডি একাউণ্ট এটা খুলিব পাৰে, জইণ্টলি আপোনালোকে 3জন লগ খায়ো এটা টি ডি একাউণ্ট খুলিব পাৰে। 1000ৰ পৰা আপোনালোকে এটা টি ডি একাউণ্ট আৰম্ভ কৰিব পাৰে আৰু ইয়াৰ কোনো মেক্সিমাম লিমিট নাই, মানে যিমান টকা আপোনালোকে ইচ্ছা কৰে সিমান টকা টি ডি একাউণ্টত থ'ব পাৰে। টি ডি একাউণ্টৰ ইণ্টাৰেষ্ট ৰেট সাধাৰণতে বাৰ্ষিক ভিত্তিত গণনা কৰা হয়। টি ডি একাউণ্ট সম্পৰ্কত অট' ৰিনিউৱেল ফেচিলিটি আছে নেকি সেই সম্পৰ্কত আপোনালোকে জানি লওক। যদি আপুনি এটা বছৰৰ বাবে এটা টি ডি একাউণ্ট খুলিলে তেতিয়াহ'লে সেই এটা বছৰ সম্পূৰ্ণ হোৱাৰ পাছত পিছৰ বছৰটোৰ বাবে আপোনাৰ সেই একাউণ্টটো ৰিনিউৱেল হয়। ঠিক একেদৰে যদি আপুনি 2 বছৰৰ বাবে খোলে তেতিয়াহ'লে 2 বছৰৰ পাছত আপোনাৰ সেই একাউণ্টটো পুনৰ ৰিনিউৱেল হ'ব যদি আপুনি টকাখিনি উইথড্ৰ নকৰে। যদি আপোনালোকে টি ডি একাউণ্ট এটা খোলে আৰু টি ডি একাউণ্টটোত যদি 1 লাখ টকা ডিপ'জিট কৰে এটা বছৰৰ বাবে যদি কৰে কিমান টকা পাব সেই সম্পৰ্কত চাওক। এটা এক্সাম্পল আপোনালোকক দেখুৱাইছোঁ, টাৰ্ম 1 ইয়েৰ, এবছৰৰ বাবে যেনিবা আপোনালোকে 1 লাখ টকা সঞ্চয় কৰিলে তেতিয়াহ'লে ইণ্টাৰেষ্ট ৰেট 6.9%কৈ আপোনাৰ টোটেল ইণ্টাৰেষ্ট হ'ব, মানে বাৰ্ষিক ইণ্টাৰেষ্ট মনত ৰাখিব 7080 টকা, আৰু আপুনি টোটেল এমাউণ্ট এটা বছৰৰ পাছত ঘূৰাই পাব 1,07,080 টকা। যদি আপুনি 2 বছৰৰ বাবে 1 লাখ টকা ফিক্স কৰে তেতিয়াহ'লে ইণ্টাৰেষ্ট ৰেট যিহেতু 7%, গতিকে 7% ইণ্টাৰেষ্ট ৰেটত আপোনাৰ ইয়েৰলি ইণ্টাৰেষ্ট হ'ব 7,185, আৰু 2 বছৰত আপোনাৰ ইণ্টাৰেষ্ট ৰেট হ'ব
14,371 টোটেল এমাউণ্ট হ'ব 1,14,371 নেক্সট যদি আপুনি টি ডি একাউণ্টটো 3 বছৰৰ বাবে কৰে 1,00,000 টকা সঞ্চয় কৰে যিহেতু 3 বছৰ টি ডি একাউণ্টৰ ইণ্টাৰেষ্ট ৰেট হ'ল বৰ্তমান 7.1% আৰু ইয়েৰলি ইণ্টাৰেষ্ট তেতিয়া আপোনালোকৰ হ'ব 7,291 টোটেল ইণ্টাৰেষ্ট হ'ব 21,873 অৰ্থাৎ টোটেল এমাউণ্ট আপোনালোকে মেচিউৰিটি পিৰিয়ডত লাভ কৰিব 1,21,873 ৰুপিজ নেক্সট যদি আপোনালোকে 5 বছৰৰ বাবে 1,00,000 টকা ইনভেষ্ট কৰে মানে ডিপ'জিট কৰে ইণ্টাৰেষ্ট ৰেট যিহেতু 5 বছৰৰ যিটো টাইম ডিপ'জিট তাৰ ইণ্টাৰেষ্ট ৰেট হ'ল 7.5% আৰু ইয়েৰলি ইণ্টাৰেষ্ট আপোনালোকৰ তেতিয়া হ'ব 7,713 ৰুপিজ টোটেল ইণ্টাৰেষ্ট আপোনালোকে লাভ কৰিব 38,567 টোটেল এমাউণ্ট হ'ব 1,38,567 ৰুপিজ 1,00,000 টকা সঞ্চয় কৰি আপুনি 5 বছৰৰ ভিতৰত 1,38,567 টকা লাভ কৰিব পাৰে যদি আপুনি বেংকত টকা জমা ৰাখিছে তেতিয়াহ'লে বেংকত টকা জমা নাৰাখি আপুনি সেই টকাখিনি ডাকঘৰৰ এনেধৰণৰ যিবিলাক টাৰ্ম ডিপ'জিট আছে সেই টাৰ্ম ডিপ'জিটবিলাকত আপোনালোকে যদি টকা সঞ্চয় কৰে তেতিয়াহ'লে যথেষ্ট উপকৃত হ'ব আজি ভিডিঅ'টোত আমি আপোনালোকক ডাকঘৰৰ সঞ্চয়ৰ সম্পৰ্কত অৱগত কৰিলোঁ যদি ভাল লাগিছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজিলৈ ইমানেই ধন্যবাদ